মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত অসম জাতীয় বিদ্যালয়ৰ নতুন গণ কিতাপখনৰ পাঠ নম্বৰ দুই পুৰণ পাঠটিৰ অনুশীলনী ডিঅ'ৰ ক নম্বৰৰ এইখিনিৰ পৰা আজিৰ এই ভিডিঅ'টোত আমি সমাধান কৰিবলৈ চেষ্টা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'সমূহ তোমালোকে প্লে'লিষ্টত গৈ চাবৰ বাবে ইয়াতে যিটো থাৰ্ড অপশ্যন আছে প্লে'লিষ্ট নামৰ ইয়াত তোমালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত তোমালোকে যিমান শ্ৰেণীত পঢ়া ক্লাছ ফ'ৰ ক্লাছ ফাইভ বা ক্লাছ ছেভেন যিমান শ্ৰেণীত পঢ়া তোমালোকে ইয়াতে ক্লিক কৰিবা ক্লিক কৰিলে ইয়াতে গোটেইখিনি তোমালোকে প্লেলিষ্টতে ডাইৰেক্ট গৈ চাবলৈ পাৰিবা ত' যিমান শ্ৰেণীৰ তোমালোকৰ ভিডিঅ' লাগে ইয়াতে তোমালোকক এনেদৰে দিয়া আছে এক নম্বৰ কি দিছে চোৱা নেওতা মনত পেলাই পুৰণ ফলবোৰ লিখা তোমালোকে আগতে পুৰণ নেওতা মনত কৰিছে মনত ৰাখি নিশ্চয় আছে তোমালোকৰ আগতে তোমালোকে মুখস্থ কৰিছিলা সেই পুৰণ নেওতাখন মনত পেলাই তোমালোকক এই শালী ঠাইবিলাক সুৰ কৰিবলৈ দিছে ইয়াতে মই চোৱা মই কলমেৰে লিখিছো কিন্তু তোমালোকে কলম ব্যৱহাৰ নকৰিবা তোমালোকে কাঠ পেঞ্চিলেৰে লিখিবা ইয়াতে কি দিছে সাত পুৰণ ন ন ন সাত গুণ বা সাত ন গুণ কিমান তেষষ্ঠি সাতৰ পুৰণ নটাৰ ভাগটো মনত কৰা তে গুণ সাত সাত দুগুণ চৈধ্য সাত তিনি গুণ একৈশ সাত চাৰি গুণ আঠাইশ সাত পাঁচ গুণ পঁয়ত্ৰিশ সাত ছয় গুণ বিয়াল্লিছ সাত সাত গুণ ঊনপঞ্চাশ সাত আঠ গুণ ছাপন সাত ন গুণ ছয় ন তিনি তেষষ্ঠি ঠিক তেনেদৰে আঠ পুৰণ ছয় আঠ ছয় গুণ কিমান হ'ব মনত কৰা আঠৰ ভাগটো আঠ ছয় গুণ হ'ব আঠচল্লিছ ইয়াতে চাৰি দহ আঠ লিখিবা তাৰপিছত গ নম্বৰ দিছিলে ছয় পূৰণ ন ছয় ন গুণ কিমান ছয় ন গুণ হৈছে চৌৱান পাঁচ দহ চাৰি তাৰপিছত চাৰি পূৰণ আঠ চাৰি আঠ গুণ কিমান বা আঠ চাৰি গুণ কিমান চাৰি আঠ গুণ বত্ৰিশ তিনি দহ দুই তাৰ চৈধ্য পূৰণ তিনি এনেকুৱা অংক দিলে তোমালোকে চৈধ্যৰ ভাগটো মনত মনত কৰিব পাৰা চৈধ্য এক গুণ চৈধ্য চৈধ্য দুগুণ আঠাইছ চৈধ্য তিনি গুণ বিয়াল্লিছ বা এনেদৰে কৰিব পৰা চোৱা ইয়াতে কি আছে তিনি ইয়াতে আছে চাৰি তিনি চাৰি গুণ বাৰ বাৰৰ দুই হাতে গ'ল এক তিনি এক গুণ তিনি হাতে একটো যোগ কৰিলে কিমান হ'ব চাৰি মানে আমি বিয়াল্লিছে পালোঁ ঠিক তেনেদৰে ওঠৰ পূৰণ পাঁচ ওঠৰৰ পাঁচগুণ কিমান হ'ব নব্বৈ হ'ব এনেদৰে কৰিব পৰা আঠ পাঁচ গুণ চল্লিছৰ শূন্য হাতে গ'ল চাৰি পাঁচ এক গুণ পাঁচ সাতে চাৰিটো যোগ কৰিলে কিমান হ'ব পাঁচ চাৰি হ'ব ন মানে নব্বৈ হ'ব তাৰপিছত ঊনৈছ চাৰি গুণ কিমান হ'ব ঊনৈছ পূৰণ চাৰি ন চাৰি গুণ তিনি দহ ছয় চাৰি ত্ৰিছ ছয় সাত গুণ তিনি চাৰি এক গুণ চাৰি চাৰি তিনি কিমান হ'ব সাত কিমান পালোঁ আমি সাত দহ ছয় পালোঁ ছয়সত্তৰ গতিকে এইখিনি তোমালোকে কাঠ পেঞ্চিলেৰে লিখি ল'বলৈ পাৰিবা তাৰপিছত মন কৰা বৰকীয়জনৰ নম্বৰ কি দিছে পোন্ধৰ পূৰণ সাত পোন্ধৰ সাত গুণ সিমান এশ পোন্ধৰ এক গুণ পোন্ধৰ পোন্ধৰ দুগুণ পঞ্চল্লিশ পোন্ধৰ চাৰি গুণ ষাঠি পোন্ধৰ ছয় গুণ নব্বৈ পোন্ধৰ সাত গুণ এশ পাঁচ বা সাত পাঁচ গুণ পয়ত্ৰিশৰ পাঁচ সাত একগুণ তিনি সাত এক গুণ সাত সাতে তিনি চু যোগ কৰিলে হ'ব সাতে তিনি দহ মানে এশ পাঁচ আমি পালোঁ তেৰ সাত গুণ কিমান তেৰ সাত গুণ হৈছে একানব্বৈ ন দহ এক তাৰপিছত বাৰ গুণ আঠ বাৰ সাত গুণ কিমান আঠ দুগুণ ষোল্ল ছয় আঠাই গ'ল এক আধে গুণ আঠ সাত আঠটো যোগ কৰিলে কিমান হ'ব ন হ'ব মানে বাৰ আঠগুণ হৈছে ছিয়ান্নব্বৈ সোতৰ চাৰিগুণ কিমান সোতৰ চাৰিগুণ হৈছে আঠষষ্ঠি সাত চাৰি গুণ আঠাইছৰ আঠ আঠাই গ'ল দুই চাৰি এক গুণ চাৰি সাতাই দুইটো যোগ কৰিলে হ'ব চাৰি এ ছয় কিমান পালোঁ আমি ছয় দহ আঠ আঠষষ্ঠি পালোঁ ঠিক তেনেদৰে এঘাৰ আঠ গুণ কিমান হ'ব অষ্টাশী আধে এক গুণ আঠ আধে এক গুণ আঠ কিমান পালোঁ অষ্ঠাশী আমি পালোঁ তাৰপিছত কি দিছে চোৱা ষোল্ল পুৰণ তিনি ষোল্ল তিনি গুণ কিমান চাৰি দহ সাত আঠচল্লিছ ছয় তিনি গুণ ওঠৰ আঠ সাত এগ এক তিনি এক গুণ তিনি সাত একটো যোগ কৰিলে হ'ব চাৰি মানে আমি আঠচল্লিছ পালো আৰু পাঁচ পুৰণ বিছ বিছ পাঁচ গুণ কিমান এশ গতিকে এইখিনি তোমালোকে লিখি লোৱা তোমালোকে যদিহে কিতাপখনত লিখি ল'বলৈ বিচৰা নাই তোমালোকে তোমালোকৰ বহীখনতো লিখি ল'বলৈ পাৰিবা উত্তৰকেইটা বা তোমালোকে নিজেও কৰি চাবা যেতিয়া মিলিব তোমালোকৰ গম পাবা উত্তৰকেইটা মিলাই নে মিলি নে নিমিলে তোমালোকে নিজে চাবলৈ পাৰিবা দুই নম্বৰত দিছিলে আমাক পুৰণ ফল উলিওৱা এইকেইটা কিন্তু অলপ ডাঙৰ সংখ্যা চোৱা তিনিটা সংখ্যা দিয়া আছে কোনো সংখ্যাত চাৰিটাকৈ দিয়া আছে গতিকে পূৰণ কৰি তোমালোকক উলিয়াবলৈ গৈছে ইয়াত যিহেতু আমাক ঠাই দিয়া নাই অকণমান ঠাই দিছে গতিকে আমি আমাৰ বহীখনত কৰি মই তোমালোকক দেখুৱাই দিছো পোৱা নম্বৰটো দিছিলে তিনিশ ছাব্বিছ পূৰণ আঠাইছ তিনিশ ছাব্বিছক আমাক কি কৈছে সেই আঠাইছৰ লগত পূৰণ কৰিবলৈ গৈছে গতিকে এনেদৰে তোমালোকে ভৰিখনত পাতি ল'ব পাৰা তিনিশ ছাব্বিছ পূৰণ আঠাইছ এতিয়া চোৱা প্ৰথমতে আমি এই সংখ্যাটোৰে এই আঠটোৰে এই তিনিওটা সংখ্যা পূৰণ কৰি দিম তাৰপিছত তৃতীয় লাইনটোত আমি এই দুইটোৰে এই তিনিওটা সংখ্যাক পূৰণ কৰি দিম এতিয়া প্ৰথমতে আমি কি কৰিম আঠেৰে এই তিনিশ ছাব্বিছক পূৰণ কৰি চাওঁ আঠ ছয়গুণ সিমান আঠ ছয় গুণ হৈছে আঠচল্লিছ আঠচল্লিছৰ কিমান পাতে আমি আঠ হাতে গ'ল চাৰি আঠ দুগুণ কিমান আঠ দুগুণ হৈছে ষোল্ল ষোল্লৰ লগত চাৰি যোগ কৰিলে কিমান হ'ব ষোল্ল চাৰি হ'ব বিছ বিছৰ কিমান পাতে আমি শূন্য হাতে যাব দুই আঠ তিনিগুণ কিমান আঠ তিনিগুণ চৌব্বিছ হাতে দুই যোগ কৰিলে কিমান হ'ব চৌব্বিছৰ লগত দুই যোগ কৰিলে হ'ব দুই দহ ছয় ছাব্বিছ মানে তিনিশ চৌব্বিছ ছাব্বিছক আমি আধেৰে পূৰণ কৰোঁতে পালোঁ দুই হাজাৰ ছয়শ আঠ এইটো সংসাৰে পূৰণ কৰাৰ কাৰণে ইয়াৰ তলে তলে এনেদৰে পাতি গৈছিলোঁ এইবাৰ আমি সিহেৰে পূৰণ কৰিম দুইৰে তিনিশ ছাব্বিছত যিহেতু আমি ইয়াত থকা সংখ্যা দৰে পূৰণ কৰিম সংখ্যাকেইটাৰ উত্তৰকেইটা পতাওতো আমি ইয়াৰ পৰা পাতিব লাগিব যদিহে তোমালোকে ইয়াৰ পৰা পাতি দিয়া তেতিয়া তোমালোকৰ অশুদ্ধ হ'ব ছয় দুগুণ কিমান ছয় দুগুণ বাৰ দুই হাতে কিমান যাব এক দুই দুগুণ কিমান দুই দুগুণ চাৰি হাতে এক আছিলে গতিকে কিমান হ'ল পাঁচ হ'ল আৰু তিনি দুইগুণে সিমান ছয় এতিয়া যোগ কৰি দিয়া আঠ আছে তলত সংখ্যা নাই গতিকে আঠে হব দুই তলত শূন্য যোগ কৰিলে হব দুই ছয়ে পাঁচে হব এঘাৰ এঘাৰ কিমান পাতিম আমি এক পাতিম হাতে যাব এক ছয়ে দুই হৈছে আঠ হাতে আঠ যোগ কৰিলে হব ন কিমান পালো ন হাজাৰ এশ আঠাইশ আমি পালো ঠিক আছে তাৰপিছত কি দিছিলে চোৱা চাৰিশ পয়ত্ৰিশ পূৰণ বত্ৰিশ চাৰিশ পয়ত্ৰিশ কিমান বত্ৰিশেৰে পূৰণ কৰিবলৈ কৈছে এনেদৰে তোমালোকে পাতি ল'ব পাৰা আমি প্ৰথমটো যেনেদৰে কৰিলোঁ এইটো যেনেদৰে কৰিলো ঠিক তেনেদৰে আমি এইটোও কৰিম পাঁচ দুগুণ কিমান পাঁচ দুগুণ দহৰ শূন্য পাঁচ দুগুণ দহ দহৰ কিমান পাতিলো আমি শূন্য পাতিলোঁ হাতে গ'ল এক তিনি দুগুণ কিমান তিনি দুগুণ ছয় হাতে একটো যোগ কৰিলে হ'ব সাত আৰু চাৰি দুগুণ হ'ব চাৰি দুগুণ হ'ব আঠ কিমান হ'ল আঠশ সত্তৰ হ'ল ঠিক তেনেদৰে পাঁচ তিনিগুণ কিমান পাঁচ তিনিগুণ পোন্ধৰ পোন্ধৰৰ কিমান পাতিম পাঁচ পাতিম হাতে কিমান যাব এক তিনি তিনি গুণ কিমান তিনি তিনি গুণ ন সাতে এক আছিল ন একেই হ'ল দহ দহৰ কিমান পাতিও আমি শূন্য পাতিম আকৌ হাতে এক যাব চাৰি তিনিগুণ কিমান চাৰে তিনিগুণ বাৰ হাতে এক আছিলে বাৰ একেই হ'ল তেৰ এইবাৰ যোগ কৰি দিয়া ইয়াতে শূন্য হ'ব তলত সংখ্যা নাই সাতৰ লগত পাঁচ যোগ কৰা হাতে পাছে কিমান হ'ব বাৰ বাৰৰ কিমান পাতিও আমি দুই পাতিম হাতে কিমান যাব এক ইয়াতে আছে আঠ আঠৰ লগত শূন্য যোগ কৰিলে কিমান হ'ব আঠেই হ'ব হাতে এক আছিলে গতিকে আঠাই আকে কিমান হ'ল ন পাতিলোঁ ইয়াত যিহেতু ওপৰত সংখ্যা নাই গতিকে তললৈ সংখ্যাকেইটা আমি পাতি দিলোঁ কিমান পালোঁ আমি তেৰ হাজাৰ নশ পিছ আমি পালোঁ এইবাৰ গ নম্বৰটো চোৱা কিমান দিছে তিনিশ ন পূৰাণ আঠষষ্ঠি তিনিশ ন আমাক আঠষষ্ঠিৰে পূৰণ কৰিবলৈ দিছে গতিকে এই দুটা তোমালোকে নিশ্চয় বুজি পাইছা যদিহে বুজি পোৱা নাই আৰু এবাৰ ভিডিঅ'টো চাবা তেতিয়া বুজি পাবা এইবাৰ আমি গ নম্বৰটো কৰিম তিনিশ ন পুৰাণ আঠষষ্ঠি ন আঠ গুণ কিমান ন আঠ গুণ বাসত্তৰত দুই হাতে গ'ল সাত আঠৰ লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্যই হ'ব মনত ৰাখিবা যিকোনো সংখ্যাক আমি যেতিয়া শূন্যৰে পূৰণ কৰোঁ সেই সংখ্যাটোৰ পূৰণ হ'ল সদায় শূন্যই হয় গতিকে আঠৰ লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্য আটাই সাত আছিলে সেই সাতটো আমি ইয়াতে পাতি দিলোঁ আঠ তিনি গুণ কিমান দুই দহ চাৰি চৌবিশ তিনিখন হওক আঠেৰে পূৰণ কৰোঁতে পালোঁ দুই হাজাৰ চাৰিশ বাসত্তৰ এইবাৰ তিনিখন হওক আমি ছয়েৰে পূৰণ কৰিম যিহেতু আমি ছয়েৰে পূৰণ কৰিম ছয়ৰ তলে তলে পাতি যাম ন ছয়গণ কিমান চৌৱান পাঁচ দু চাৰি চৌৱান চৌৱানৰ কিমান পাতিও আমি চাৰি পাতিম হাতে কিমান যাব পাঁচ ছয়ৰ লগত শূন্য বৰম কৰিলে হ'ব শূন্য সাতে পাঁচ আছিল গতিকে পাঁচ পাতি দিলোঁ আৰু ছয় তিনি গুণ কিমান হ'ব ওঠৰ হ'ব এবাৰ যোগ কৰি দিয়া ইয়াতে হ'ব দুই সাতে চাৰি কিমান সাতৰ লগত চাৰি যোগ কৰা সাতে চাৰি হ'ব এঘাৰ এঘাৰৰ এক পাতিলোঁ হাতে গ'ল এক পাঁচৰ লগত ছাৰ যোগ কৰিলে কিমান হ'ব পাঁচ চাৰি হ'ব ন সাতে এক আছিলে ন একে হ'ল দহ দহৰ কিমান পাতি আমি শূন্য পাতিম আকৌ হাতে এক যাব আধে দুই হ'ব দহ হাতে এক আছিলে নহয় গতিকে দহে একে হ'ব এঘাৰ এঘাৰৰ এক পাতিলো আকৌ হাতে এক যাব একে একে হ'ব দুই গতিকে কিমান পালো আমি একৈশ হাজাৰ বাৰ পালো এই তিনিটামানকে লিখি ল'বলৈ পাৰিবা ঘ নম্বৰ কিমান দিছে পাঁচশ আঠষষ্ঠি পূৰণ বাসত্তৰ পাঁচশ আঠষষ্ঠিকে আমাক বাসত্তৰৰ লগত পূৰণ কৰিবলৈ গৈছে গতিকে এইটোও মই তোমালোকক কৰি দিছো চোৱা পাঁচশ আঠষষ্ঠি পূৰণ সাত দহ দুই বাসত্তৰ আঠ দুগুণ কিমান আঠ দুগুণ ষোল্ল ছয় হাতে গ'ল এক ছয় দুগুণ বাৰ সাতে এক আছিলে বাৰ একে তেৰ হল গতিকে তেৰ তিনি পাতিলো আকৌ হাতে গল এক পাঁচ দুগুণ দহ হাতে এক আছিলে দহ একে কিমান হ'ল এঘাৰ হল এইবাৰ আমি সাতে সাত আঠ গুণ কিমান সাত আঠ গুণ পাঁচ দহ ছয় ছাপন্ন ছাপন্ন ছয় পাতিলো হাতে গ'ল এক সাত ছয় গুণ কিমান সাত ছয় গুণ বিয়াল্লিছ সাতে পাঁচ আছিলে বিয়াল্লিছৰ লগত পাঁচ যোগ কৰিলে হ'ব চাৰি দহ সাত সাতচল্লিছ সাতচল্লিছৰ কিমান পাতে আমি সাত পাতিম সাতে কিমান যাব চাৰি যাব সাত পাঁচ গুণ কিমান সাত পাঁচ গুণ হৈছে পয়ত্ৰিছ পয়ত্ৰিছৰ লগত চাৰি যোগ কৰি চাবা তিনি ন ন ঊনচল্লিছ তোমালোকে পাবা বাৰু যোগ কৰি দিয়া ইয়াতে হ'ব ছয় কাৰণ তলত সংখ্যা নাই ছয়ৰ লগত তিনি যোগ কৰি চাবা ন পাবা সাতে একে হ'ব আঠ ন একে কিমান হ'ব ন একে দহ দহ কিমান পাতিম আমি শূন্য পাতিম হাতে কিমান যাব এক ইয়াতে তিনি আছে হাতে একটো যোগ কৰি দিলো কিমান হ'ল চাৰি হ'ল মানে চল্লিছ হাজাৰ আঠশ ছিয়ানব্বৈ আমি পালোঁ বাৰু আমি ওম নম্বৰটো কৰিম চাৰিশ আঠ পূৰা এশ বয়ত্ৰিশ আঠ পাঁচ গুণ চল্লিছৰ শূন্য হাতে গ'ল চাৰি পাঁচৰ লগত শূন্য পূৰণ কৰিলো শূন্যই হ'ব গতিকে হাতে চাৰি আছিল চাৰি পাতিলোঁ পাঁচ চাৰিগুণ কিমান বিশ আঠ তিনিগুণ কিমান চৌব্বিছ যদি তিনিৰে পূৰণ কৰিলোঁ ইয়াৰে তলে পাতিম আঠ তিনি গুণ চৌব্বিছৰ চাৰি আঠ গ'ল দুই তিনিৰ লগত শূন্য পূৰণ কৰিলে হ'ব শূন্য সাতে দুই আছিলে গোটেই দুই পাতিলোঁ আৰু চাৰি তিনিগুণ কিমান চাৰে তিনিগুণ হৈছে বাৰ গে দ্বিতীয় লাইনটো আমি পালোঁ বাৰ্ত তিনিটা অংক দিছে গেট কিমান আছে এক সেইটো আমি এই সংখ্যাটোৰে পূৰণ কৰিম ইয়াৰ তলে তলে পাতি যাবা আঠাই গুণ আঠ একৰ লগত শূন্য পূৰণ কৰিলে হ'ব শূন্য চাৰি এক গুণ হ'ব চাৰি গতিকেবাৰ যোগ কৰি দিয়া ইয়াতে হ'ব শূন্য চাৰিৰ লগত চাৰি যোগ কৰিলে কিমান হ'ব আঠ আধে দুই কিমান দহ দহৰ লগত শূন্য যোগ কৰিলে হ'ব দহ দহৰ কিমান পাতিম আমি শূন্য পাতিম আকৌ হাতে যাব এক ইয়াতে কিমান আছে দুই ইয়াতেও দুই আছে দুই এ দুই কিমান হ'ল চাৰি হাতে এক আছিলে গতিকে চাৰি একে হ'ব পাঁচ আৰু ইয়াতেও হ'ব চাৰি একে পাঁচ গতিকে কিমান পালোঁ পঁচপন্ন হাজাৰ আশী আমি পালোঁ গতিকে এইখিনি লিখি লবা এইখিনি মই কৰি দিলোঁ আৰু বাকীকেইটা ভিডিঅ' বহুত দীঘল হ'ব গতিকে মই তোমালোকক কৰি দিব নোৱাৰো কিন্তু মই তোমালোকক উত্তৰকেইটা মই লিখি দিছো তলত তোমালোক কৰি চাবা আৰু উত্তৰকেইটা মিলাই নাই তোমালোকে চাইবা ছশ আশীৰ লগত চাৰিশ আঠ পূৰণ কৰিলে ভাবা দুই লাখ সাতসত্তৰ হাজাৰ চাৰিশ চল্লিছ তিনি হাজাৰ দুশ চৌৱানৰ লগত ঊনষাঠি পূৰণ কৰিলে ভাবা এক লাখ একানব্বৈ হাজাৰ নশ ছিয়াশী পাঁচ হাজাৰ তিৰাল্লিছৰ লগত দুইশ চৈধ্য পূৰণ কৰিলে পাবা দহ লাখ ঊনাশী হাজাৰ দুশ দুই ছয় হাজাৰ নশ পঁচাশীৰ লগত বিৰান্নব্বৈ পূৰণ কৰিলে পাবা ছয় লাখ বিয়াল্লিছ হাজাৰ ছশ বিশ ছয় হাজাৰ দুশ তেৱন্ন লগত এশ বিয়াল্লিছ পূৰণ কৰিলে পাবা আঠ লাখ সাতাশী হাজাৰ নশ ছাব্বিছ সাত হাজাৰ আঠশ পঞ্চাছৰ লগত চাৰিশ সাতষষ্ঠি পূৰণ কৰিলে পাবা তিনি কোটি ছয়ষষ্ঠি লাখ পাঁচ হাজাৰ নশ পঞ্চাছ ছয় হাজাৰ আঠশ পঞ্চ পঞ্চল্লিছৰ লগত তিনিশ চল্লিছ পূৰণ কৰিলে পাবা দুই কোটি বত্ৰিছ লাখ সাত হাজাৰ তিনিশ বত্ৰিছ হাজাৰ পাঁচশ সাতচল্লিছৰ লগত এশ আঠচল্লিছ পূৰণ কৰিলে পাবা চাৰি কোটি একাশী লাখ ছয় হাজাৰ নশ ছাপন্ন এনেদৰে তোমালোকে এইকেইটা কৰি চাবা আৰু উত্তৰকেইটা মিলিছে নাই তোমালোকে কমেণ্ট কৰিবা যদিহে মিলিছে কমেণ্ট কৰিবা গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত নেক্সট ভিডিঅ'টোত আমি তিনি নম্বৰৰ পৰা আলোচনা কৰিম ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি সেই ভিডিঅ'টো যদি বিচৰা চাই ল'বলৈ